মণিপুৰত হিংসাত্মক ঘটনা ঘটি আছে। মণিপুৰৰ পৰিস্থিতিক লৈ দেশজুৰি উদ্বিগ্নতাৰ মাজতে ৰাজ্যখনত সেগা সুৰুকাকৈ সংঘটিত হৈ আছে হিংসাৰ ঘটনা। সুৰাচান্দপুৰৰ কাংভাই গাঁৱত গুলীচালনাৰ ঘটনা। প্ৰচণ্ড গুলীয়াগুলীৰ বাতৰি আহিছে তেৰাখং চাংবিৰ পৰাও। কাংভাই গাঁৱৰ লগতে বিষ্ণুপুৰ জিলাৰ বাটকা চহৰৰ সমীপত হোৱা এই প্ৰচণ্ড গুলীয়াগুলীয়ে পুনৰ বৃদ্ধি কৰিছে মণিপুৰৰ উত্তেজনা। বিৰোধী ঐক্যমঞ্চৰ 21গৰাকীকৈ সাংসদে মণিপুৰ ভ্ৰমণ কৰাৰ সময়ছোৱাতে সংঘটিত গুলীয়াগুলীৰ ঘটনাই অধিক উদ্বিগ্ন কৰি তুলিছে দলটোক। মণিপুৰৰ পৰিস্থিতিয়ে দেশৰ সুৰক্ষা ব্যৱস্থালৈও আনিব পাৰে ভাবুকি। মণিপুৰ কি হাল দিন পে দিন বিগড়তে যা ৰহে হ্যায়, ইসমে হামারে দেশ কি হামারে সিকিউরিটি কি খতৰা পাইদা হতে যা ৰহে হ্যায়। দুদিনীয়া ভ্ৰমণসূচীৰে মণিপুৰত থকা বিৰোধী সাংসদৰ দলটোৱে দেওবাৰে ৰাজ্যপাল অনুসূয়া উইকেক সাক্ষাৎ কৰে। ইম্ফলৰ ৰাজভৱনত অনুষ্ঠিত বৈঠকত প্ৰতিনিধি দলটোৱে বিগত দুদিনৰ অভিজ্ঞতা আৰু পৰ্যবেক্ষণ ৰাজ্যপালক জনায়। মণিপুৰৰ পৰিস্থিতিৰ সামূহিক সমাধানৰ বাবে কুকি আৰু মেইটেই দুয়োটা সম্প্ৰদায়ৰ নেতাৰ সৈতে বিৰোধী শিবিৰক আলোচনাত বহিবলৈ পৰামৰ্শ আগবঢ়াই ৰাজ্যপালগৰাকীয়ে। ये दो दिन की दौरे में जो जो चीज हमारे सामने आए थे, जो तजुर्बा हमें हुई थी, वो सारे के उनकी सामने रखने के उपरांत उन्होंने सहमत जताई, हमारी बात पे सहमत जताई खुद यहाँ के राज्यपाल साहिबा, और उन्होंने ये भी सलाह दिए हैं कि आप सब मिलके मणिपुर की कुकी हो मेती हो हर समुदाय की जो नेतागण है, ये नेतागणों से आप चर्चा कीजिए, बात कीजिए और कोई समाधान की रास्ता ढूंढिए। एके समयते 21গৰাকী সাংসদৰ নেতা হিচাপে কংগ্ৰেছ সাংসদ অধীৰ ৰঞ্জন চৌধুৰীয়ে কলে, মণিপুৰ ভ্ৰমণৰ অভিজ্ঞতাৰে হিংসা জৰ্জৰ ৰাজ্যখনলৈ শাসক বিৰোধীৰ এটা প্ৰতিনিধি দল প্ৰেৰণ কৰিবলৈ চৰকাৰক হেঁচা প্ৰয়োগ কৰিব। সত্তাপক্ষ ইয়া বিপক্ষ সব মিলকে অল পাৰ্টি এক ডেলিগেশন मणिपुर में आना चाहिए और यहाँ आके हर समुदाय की नेतागण से वार्ता करना जरूरी है, क्योंकि लोगों के बीच जो अविश्वास की वातावरण पैदा हो चुकी है उसको निवारण करने के लिए सबको एकजुट होकर पहल करना जरूरी है। शनिवार मणिपुर उपस्थित हुआ বিৰোধীৰ 21জনীয়া সাংসদে পৃথকে পৃথকে পৰিদৰ্শন কৰিলে মণিপুৰৰ হিংসা জৰ্জৰ অঞ্চল। প্ৰথম দিনা 4টা আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰে বিৰোধী শিবিৰে। সুৰাচান্দপুৰৰ 2টা, ইম্ফল আৰু মৈৰাঙত 1টাকৈ আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি ভুক্তভোগী লোকসকলৰ সৈতে মত বিনিময় কৰে বিৰোধী ঐক্যমঞ্চৰ প্ৰতিনিধিৰ দলে। প্ৰতিটো আশ্ৰয় শিবিৰলৈ গৈ বিৰোধী সাংসদসকলে বুজ ললে ভুক্তভোগীৰ অভাৱ অভিযোগৰ। নিৰাপত্তাৰ খাতিৰত মিজোৰামত বাস কৰা মণিপুৰৰ লোকৰ প্ৰত্যাৱৰ্তন ঘটি আছে। দেওবাৰে মিজোৰামৰ পৰা 41জনীয়া এটা দল ইম্ফল পাইছেহি। ইপিনে হিংসা জৰ্জৰ পৰিস্থিতিৰ মাজতে মণিপুৰত আৰম্ভ হয় অবৈধ প্ৰৱৰ্জনকাৰীৰ বিৰুদ্ধে বায়োমেট্ৰিক তথ্য সংগ্ৰহৰ অভিযান। অবৈধ বিদেশীয়ে যাতে অসৎ উপায়েৰে ভাৰতীয় নাগৰিকত্ব লাভ নকৰে তাৰ বাবে এই অভিযান চলোৱা হৈছে। অবৈধ প্ৰৱজনকাৰীৰ বৃহৎ পৰিসৰৰ আগমনে ৰাষ্ট্ৰীয় নিৰাপত্তাৰ প্ৰতি আনিব পৰা ভাবুকি কৌশলগতভাৱে মোকাবিলা কৰিব লাগিব বুলি ক'লে মুখ্যমন্ত্ৰী এন বীৰেন সিঙে। মণিপুৰৰ পৰা বিশ্বজিৎ মেইটেই, নিউজ 18, অসম নৰ্থ ইষ্ট।